কোচত বহুৱাই আপেল খুৱাই ছাৰে মোক মোৰ শৰীৰৰ গোপন অংগবোৰত স্পৰ্শ কৰে ছাৰে চিচিটিভিত চাই থাকে মোক ওচৰলৈ মাতি নিয়ে এগৰাকী যুৱতীয়ে উদঙালে লেবৰ ভিতৰৰ লাজ লগা ঘটনা এটা লেবৰ স্বত্বাধিকাৰীৰ বিৰুদ্ধে এগৰাকী যুৱতীৰ ভয়ংকৰ অভিযোগ ৰাজগড়ৰ ভুঙাগড়ত থকা লেবটোৰ স্বত্বাধিকাৰীয়ে যুৱতী কৰ্মচাৰীৰ ওপৰত যৌন আতিশায্য চলাই সকলো উদঙাই দিয়ে কৰিশ্মা ডেকা হাজু যিগৰাকী ছোৱালী তেখেতৰ লগত শ্যাম কাংকানি নামৰ ব্যক্তিগৰাকী ইতিমধ্যে ছেক্সুৱেল মলেষ্টেচন কৰিছে আপুনি গম পায় আমাক কৈছে কৈছে গম পোৱাৰ পাছত আপুনি কি এনেকুৱা মানে উপদোষণ ল'লে ক'ত এনেকুৱা আণ্ডাৰষ্টেণ্ডিং হ'ল আপুনি কথাটো যে আপুনি ভুক্তি দিয়া নাই আপোনালোকে কি কাৰণে কৰিশ্মা ডেকাৰ লগত যে সেই আপোনাৰ 80 বছৰীয়া বুঢ়াটোৱে তেখেতক হেৰিয়ত ভৰাই মানে তেওঁ নিজৰ কেবিনত ভৰাই কোচত বহাইছে কিবা কিবি তেওঁ এক্স ৱাই জেড কিবা কিবি মলেষ্টেচন কৰিছে সেইবিলাক কথা আপুনি জনাৰ পিছত মই নিমাতে কিয় বহিছে বয়সস্থ মানুহ যদি এনেকুৱা হয় কিবা মাৰিব আমি গোটেই চেষ্টা কৰি দিছো আমি প্ৰটেকশ্যন দিছো আৰু সেইকাৰণে তাইক আজি ইয়াৰ পিছতো আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় নিউজ ডেস্ক ৰিপৰ্ট আছাম মিডিয়া 24